করিলো বা এমব্রয়ডারি করা গল যে কোনো মানে ডিজাইন করার পাছতে আৰু মানে ডেকোরেশন যদি করা যায় আৰু এটা মানে দেখাত ধুনিয়া করিবর কারণে মানে গর্জিয়াস করিবর কারণে হেভি জোড়া বনাবর কারণে আমি আৰু কিছুমান কাম করব পারো যেনেকে এইটো মই অলরেডি এইটো বনোয়া হৈ গল মই এনেকে কাম করে লৈছো ওয়ার্কটো এনেকে করে লৈছো মই এয়া এয়া এনেকে মই অলরেডি প্ল্যান মই ওয়ার্ক করে লৈ লৈছো হ্যান্ড ওয়ার্ক করে লৈ লৈছো আর এইটো সব গোটাইবিলাক এনেকুৱাই আছে আর সেই ফ্লাওয়ারটোকে যেনেকুৱাকে সেই ফ্লাওয়ারটোকে মই আকৌ ইয়াতে এনেকে ডিজাইন করেছো এয়া ডিজাইন করেছো ঠিক এনেকে এখন চাদর হয় গোটাইবিলাক তেনেকুৱাই আছিলে এক সাইডের মই এতিয়া করা নাই এই বাকিবিলাক হৈ গৈছে এই মানে মাজত থকা আৰু এটা সাইডত মই দেখুৱালো এইটো খালি আছে মই এইটো করা নাই মই এতিয়া কৰিম বাৰু কৰি দেখুৱাম এনেকে মই ডিজাইন কৰিছোঁ এতিয়া এইটো এটা ধুনীয়া গৰ্জিয়াছ জোৰা হৈ গৈছে বহুত ধুনীয়া গৰ্জিয়াছ জোৰা আর ইয়াতে এনেকে লটকনেরে মই ডিজাইন করে দিছো এটু আর একটা মানে আর ডেভেলপ আরো ডেভেলপ লাগিছে এখন চাদর হয় আর ঠিক তেনেকে এখন মেখেলা এখন মেখেলা অলরেডি রেডি টু ওয়ার করা আছে এখন মেখেলা তেনেকে মই ডিজাইন করে দিছো টোটালি মই ডিজাইন করে দিছো এনেকে এইটো ব্লাউজ হয় এইটো ব্লাউজ এক সাইড এনেকে দুই সাইডত এনেকে ডিজাইন করা আছে এয়াটো দুই ঠাইত ডিজাইন করা আছে এনেকে এইবিলাক কোনো পদ্ধতি মানে এৰি না যায় কোনো পদ্ধতি এৰি না যায় এইবিলাক এইটো ব্লাউজ হয় মেখেলা চাদৰটো পিছত মই আকৌ মডেল পিক দিলে গম পাই যাব বাৰু দেখুৱাব চাব পাৰিব ইউটিউবত আৰু মোৰ পেজত চাব পাৰি পাৰিব এতিয়া মই কামটো কেনেকৈ ডিজাইনটো কৰিছোঁ মই এইটো এটা দেখুৱাইছোঁ এনেকুৱা ধৰণৰ মানে পেকিং পেকিং এনেকৈ মানে কিছুমান পাথৰ কিনিব পোৱা যায় এনেকৈ এইবিলাক কি পাথৰ কিনিব পোৱা যায় আৰু মই ডাঙৰ কিছুমান ডাঙৰ ডাঙৰ যদি হয় সেইবিলাকৰ মানে চাইডটো চিলাই কৰি দিব পাৰি আৰু এইটো যেনিবা আঠা মানে এই ডিজাইন কৰা আঠা এইটো এইটো নামটো চাই ল'ব এইটো এতিয়া মই দেখুৱাইছোঁ যিখিনি মই কৰা নাছিলোঁ নকৰাকৈ ৰাখি থোৱা আছে সেইখিনি মই আপোনালোকক দেখুৱাম বুলি পেলাই মই সেইখিনি বাকী ৰাখিছোঁ নকৰাকৈ ৰাখি থৈ দিছোঁ মই এতিয়া দেখুৱাম কেনেকৈ এইখিনি তৰা যায় এতিয়া আমি ষ্টাৰ্ট কৰিম সেইটো চাইডে মই গ্ৰীণ কালাৰ ৰেডি কৰি দিছোঁ মই ইয়াতে অলপমান কণ্ট্ৰাষ্ট টাইপত কৰি দিছোঁ মেখেলাত মই চিলভাৰ কালাৰ দিছোঁ আৰু চাদৰখনত মই গ্ৰীণ কালাৰ দিছোঁ বাকী এক চাইডত মানে চিলভাৰ কালাৰ এক চাইডত গ্ৰীণ কালাৰ আকৌ চাদৰখনৰো এইটো চাইডে মই গ্ৰীণ কালাৰ দিছোঁ এইবাৰ এইটো চাইডত মই চিলভাৰ কালাৰ দিম এতিয়া য'তে ত'তে তেনেকৈ লগাই গ'লেও নহয় তাৰমানে কিছুমান এনেকুৱা ঠাই আছে য'ত লগালেহে তাৰমানে শুৱনি লাগিব এইখিনি এনেকৈ ল'লোঁ লৈ এই পাথৰটো যে আছে এই পাথৰটো ইয়াতে বহাই দিয়ক বহাই দিয়ক এইটো ৰ'জটোৰ মানে গোলাপ ফুলটো চেণ্টাৰ মই চেণ্টাৰটোক বহাই দিছোঁ তাৰপৰা ঠিক তেনেকৈ আকৌ আমি এনেকৈ চেণ্টাৰবিলাকে বাৰু বহাই যাম এতিয়া এইটো এটা ইয়াতে ৰ'জ ইয়াতে এনেকৈ এইটো পাথৰটো
ইয়াত বহাই দিছোঁ। আকৌ ইয়াত এটা আছে, মানে বহুত ধুনীয়া লাগে এইটো। এনেকে যদি আপুনি গৰ্জিয়াস এটা যোৰা কৰিব খোজে, মানে যেনেকে যি নহওক, মানে হেণ্ড এম্ব্ৰইডাৰী, মেচিন এম্ব্ৰইডাৰী, যিকোনো আপুনি কিবা কৰি ল'লে, কৰি লোৱাৰ পিছতে আপুনি কাপোৰযোৰ তাৰ ওপৰত আকৌ আৰু গৰ্জিয়াস কৰিব পাৰে, এক্সট্ৰা মানে গৰ্জিয়াস কৰিব পাৰে আপুনি। এয়া এতিয়া আমি এই ৰোজবিলাকত আমাৰ দিয়া হৈ গ'ল। এইবিলাক সৰু সৰু এনেকৈ ফ্লাৱাৰ আছে, সৰু সৰু বুটা আছে। ইয়াত দিছোঁ এটা, এইটো এটা বুটা, এইটো এটা বুটা। আমি এতিয়া ইয়াত লগাম বুটাবিলাক। একো কৰাৰ দৰকাৰ নাই, তাৰমানে কি কেৱল শুকাব লাগিব, মানে দিয়াৰ পিছতে লগে লগে আপুনি একো নকৰিব, মানে শুকাব দিব আৰু অকণমান দেৰিকৈ, মানে চবখিনি এনেকৈ অকণমান অকণমান প্ৰেছাৰ দি দিব। তাৰপৰা ইফাল ইফাল নকৰিব, অলৰেডি এনেকৈ প্ৰেছাৰ দিব। এতিয়া এনেকৈ ৰ আমি ফ্লাৱাৰখিনি দিলোঁ, এতিয়া ইয়াতে আমি দিম ইয়াতে এটা দিলোঁ, ইয়াতে এটা দিলোঁ। এনেকৈ দি গ'লোঁ, ঠিক তেনেকৈ আমি আকৌ এইটো ৰজাটো দিম। কিছুমান তাৰমানে এনেকুৱা জাগা চাব, যিটো জাগাত দিলে তাৰমানে হেৰি হয়, মানে শুৱনি হৈ উঠে। য'তে ত'তে লগাই দিলেও নহয়, য'তে ত'তে লগাই দিলে তাৰমানে কোনো একেবাৰে বহুত বেয়া দেখা হৈ যাব। কিছুমান প্লেচ বাছি ল'ব য'ত দিলে তাৰমানে আপোনাৰ ধুনীয়া লাগিব। তাৰপিছত আমাৰ এইখিনি ৰোজকেইটাত আমি কৰিলোঁ। সৰু ৰোজটোত মই ইয়াতে আৰু নবহাওঁ, সৰু ৰোজটোত মই এটাই দিছোঁ। তাৰপৰা বাকী এই পাত পাতবিলাকত আপুনি বহাওক, গোটেইবিলাক পাতত নহয়। এই বস্তুবিলাক য'ত মানে কাপোৰৰ ডেকৰেশ্যন কৰা যায় সেইবিলাকতে পোৱা যাব, এইবিলাক বস্তু এইবিলাক পোৱা যায়। দামবিলাক কেনেকৈ মই নাজানো বাৰু, নিজৰ জেগাবিলাকত দামবিলাক সুধি ল'লে হ'ল। গোটেইবিলাকে পোৱা যায় য'ত কাপোৰৰ ডেকৰেশ্যন কৰা যোগাৰবিলাক পায়, তাত পোৱা যাব। এতিয়া এনেকৈ আমি এতিয়া ডাঙৰ ডাঙৰ যিবিলাক পাত আছে পাতবিলাকত লগাই যাম। আমার সম্পূর্ণ হয়ে গেলে গোটেখিনি মোৰ সম্পূর্ণ হয়ে গেল। এটা কেনেকুয়া লাগিছে, দেখাত ধুনীয়া গর্জিয়াস লাগিছে কাপড়যোরা। গোটাই যোরাটো করব লাগলে আর বহু টাইম লাগে, মই মাত্র বাকিবিলাক করি করে পেলায় মই লাস্টত অকমান এইখিনি মই এৰিছো, এৰি পেলায় মই দেখুৱাইছো। এইখিনি দেখুৱালো আপনাদের কারণে মই এৰি থৈ দিছিলো এইখিনি। এতিয়া এনেকৈ আপোনালোকে কৰিব। তাৰপৰা আৰু বেলেগ বেলেগ ডিজাইনো আছে, মই দিম। মই মানে ভিডিঅ' যেনেকৈ কৰা নাছিলোঁ, কৰা নাযায় মোৰ আচলতে। এতিয়া চবেই কৈ থাকে, তাৰ কাৰণে মই মাজে মাজে মনত পৰাই পৰাই পেলাই কৰি দিম বাৰু মই ভিডিঅ', যি যি কাম মই এক্সট্ৰাকৈ কৰা যায়। ঠিক আছে, সকলোৱে কমেণ্ট বক্সত কমেণ্ট কৰিব কেনেকুৱা পাইছে কাপোৰযোৰৰ পিকচাৰটো, মই বাৰু দি দিম, গম পাই যাব। কাপোৰযোৰ আকৌ এবাৰ মই দেখুৱাইছোঁ। এইখিনি অকণমান এতিয়া শুকাব দিব লাগিব, এইখিনি একদম লাৰা চাৰা কৰিব নোৱাৰিব অলপ সময়। ছেম এতিয়া এনেকুৱা হৈ যাব।
একটু পাই জানাবো দেখো ধন্যবাদ আপনাকে শুয়ার কারণে সকলকে আমার চ্যানেলটি সাবস্ক্রাইব করে রাখিব সকলে বেল আইকনটো দবাই দিব যাতে মই যি যি ভিডিও মই মাঝে মাঝে দি থাকো আপনাদের পাই থাকে মই নিউ কালেকশনবিলাকো যেনেকে মই ইউটিউবত দি দিওঁ মোৰ পেজ আছে মামনিজ ডিজাইন ইউটিউব চ্যানেলটোৰ নাম মামনিজ ডিজাইন পেজ আৰু ইউটিউব চেনেলটো তাৰ ইনষ্টাগ্ৰামতো আছে মোৰ মামনিজ ডিজাইন আপোনালোকৰ একেই নামতে আছে গতিকে ভুল নহয় য'তে ত'তে মোৰ নামত আপোনালোকে চাৰ্চ কৰিব পাৰিব ইনষ্টাগ্ৰাম মামনিজ ডিজাইন ইউটিউব মাই মামনিজ ডিজাইন আৰু ফেচবুকৰ পেজটো মামনিজ ডিজাইন যিকোনো এটা চাৰ্চ কৰিলে আপোনালোকে পাই যাব